नमस्कार बंधु बान्धवी सकल आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल एबार शिवरात्रित महादेवे लै आहिसे एकैटा राखिलै आटाइतकै डांगर खुखबर तारे दुटामान कथा लै आपनालोकर ऊसरत उपस्थित हुइछो। बंधु बान्धवी सकल एबार एइ शिवरात्रित एक महासंजोगर दिन नामिसे एकैटा राखिर ऊपरत एइ दिनटित भगवान शिवर व्रत पूजा उपवास राखिले महादेवर अशेष कृपा लाभ हय। पुराणत महाशिवरात्रिर तिथिक अत्यंत गुरुत्वपूर्ण बुलि कोवा हयसे, लगते शिव भक्तिर बाबे एइ तिथिक उत्तम बुलि कोवा हयसे। आहिबलका समय एउलোকৰ বাবে লৈ আহিব সুখৰ বতৰা। ভগৱান শিৱৰ কৃপাত এই ৰাখিৰ বৰ্তমান লাভৰ যুগ ৰৈছে। মহাদেৱৰ কৃপাত এই ৰাখিয়ে নিজৰ কৰ্মদিশত বহুতো সুফল পাব। চাকৰি বিচৰাসকলৰ বাবে চাকৰিৰ যুগ নামিছে। বেপাৰ বাণিজ্যত উন্নতি আহিব, সকলো কঠিনতা দূৰ হ'ব, আৰ্থিক স্থিতি মজবুত হ'ব, জীৱনলৈ সুখ শান্তি আহিব, ভাগ্যৰ পুণ্য সংযোগ মিলিব, যি আশা কৰে সকলো আশাই পূৰ্ণ হ'ব, বিদ্যাৰ্থীসকলৰ বিদ্যাত মন বহিব, এই ৰাশি লোকসকলে সাফল্য দিশত আগুৱাই যাব পাৰিব, কৰ্মক্ষেত্ৰত উন্নতি লাভ হোৱাৰ সাফল্য বেছি, লগতে মান সন্মান অৰ্জন কৰিব পাৰিব এইকেইটামান ৰাশিয়ে। চন্দ্ৰৰ শুভ প্ৰভাৱ পৰিব, প্ৰেম প্ৰণয়ত শুভ ফল দেখিবলৈ পাব, যিবোৰ সমস্যা হৈ আছিল সেই সকলোবোৰ নিমিষতেই দূৰ হৈ যাব, সুখ শান্তি সমৃদ্ধি আহিব। এতিয়া জানো আহক এই ভাগ্যশালী ৰাশিকেইটানো কি কি। মেঘ ৰাশি, মিথুন ৰাশি, কৰ্কট ৰাশি, কন্যা ৰাশি, তুলা ৰাশি, কুম্ভ ৰাশি আৰু